Hi everyone, welcome back to my another video. আজি মই আপোনালোকক বস্তু এটা দেখাম। মই বস্তু এটা বুটলিব আহিছোঁ। কালি ইয়াত গোটেই বতাহ বৰষুণ দিলে, চ' মই আপোনাক দেখুৱাম হা মই ক'ত গৈ আছোঁ। আৰু দেখিছেনে পুৰা ড্ৰেছ লগাই লৈছোঁ, চাৰ্ট পিন্ধি লৈছোঁ মানুহজনৰ ভাগৰ এটা, কাৰণ ৰ'দো দি আছে যে, সেইটো কাৰণে। ৰ'ব মই আপোনালোকক দেখুৱাম কি বস্তু দেই, চাই থাকক ভিডিঅ'টো। নে পাৰ্চি এইয়া মায়ে বুটলি আছে। দেখিছেনে চজিনা ফুল, এজোপা চজিনা ঢেৰ আছে আমাৰ ঘৰত। এইবোৰ এইয়া এবিনো আছে। এজোপা চবতকৈ পুৰণা আৰু ডাঙৰ, এই একদম বগা হৈ আছে চজিনা ফুল। ঢেৰ হৈছিলে কালি, বতাহো দিছিলে বৰষুণো দিছিলে। আৰু এইটো বস্তু আপোনালোকে খাই পাইছে নাই জনাব। ইমানকণ মই বুটলিলোঁ। মা কিমান হ'ল? এয়া এইটো ফুলটো এনেকৈ পৰিছে, তাৰপিছত লগতে এনেকুৱা অকণমান গোটা গোটা হৈ থকা এটা থাকে। এইটো খাই বেছি ভাল লাগে। ডিম দি দিব লাগে। কিছুমানে খাই পাইছে চাগে, জনাব কোনে কোনে খাই পাইছে। মই ৰাতিকৈ বনালে ৰেচিপিটো পাৰিলেও দেখুৱাম, যদি মোবাইলত চাৰ্জ থাকে। আমাৰ ইয়াত কাৰেণ্ট নাই, মানে বৰষুণ দিলে যে, কালি ক'ৰবাত মেইন লাইন গছ পৰিলে হ'বলা বেয়া হ'ল, সেইটো কাৰণে কাৰেণ্টটো নাই, মোবাইলত চাৰ্জ বেছি নাই। যদি থাকে মই দেখুৱাম। এনেকৈ আমি এয়া বুটলি আছোঁ। সেইফালে ঢেৰ আৰু হৈ আছে, গোটেইবোৰ বুটলিব নোৱাৰোঁ, ঢেৰ হৈলে। মাজে মাজে যিবোৰ অকণমান ভাল হয় সেইবোৰ বুটলিছোঁ। আৰু এইজনী আমাৰ পাৰ্চি টোপনিয়াই আছে ইয়াতে। পাৰ্চি, তই বুটলিব পৰা নাই, কি কৰি আছোঁ? এইফালে আকৌ মানুহজন সেই খেতিত আছে। এইয়া এইখন খেতি, মায়ে মই বুটলি লওঁ এতিয়া। আমাৰ লালিও আহি গ'ল খাবলৈ ফুল। লালি খুব ভাল পাইছে খাই। লালি এইটো বেছি ভাল লাগে, এইটো গোটাটো। আৰু লালি কি খাইছ? কি খাইছ লালি, কি খাইছ? উঠিব পাৰিবি নাই? উঠিব পাৰিবি নাই? পুখুৰী আমাৰ বুটলি হৈ গ'ল। এয়া ইমান পালোঁ। এইখিনি অকণমান বাচি বাচি বুটলিছিলোঁ কাৰণে এইখিনি এক্সট্ৰা কৰি থৈ দিছোঁ। এইখিনি অলপ বাচিবগৈ লাগিব, মানে ইয়াৰ এনেকৈ ঠাৰিবোৰ অকণমান এৰুৱাই দিব লাগিব। কাৰেণ্ট অহাই নাই এতিয়ালৈকে, মোবাইলত চাৰ্জে নাই। এইজনী পাৰ্চি চা শুই আছেহি আহি। এই পাৰ্চি ব'ল যাওঁ ঘৰ। ৰেচিপিটো দেখুৱাব নোৱাৰিম চাগে আজি, একো নাই, ভাজি ডিমৰ লগত ভাজিলেই হৈ যায়। এতিয়া আমি ঘৰলৈ যাওঁ। যদি কাৰেণ্টটো কেনেবাকৈ আহে ৰেচিপিটো দেখুৱাম, নহ'লে ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। অথনি চজিনা ফুলখিনি এয়া বইল হ'ব দিছোঁ। আপোনালোকক ৰেচিপিটো মই দেখুৱাম কেনেকৈ। কিছুমানে খাই বাৰু, গম পায়। অলপ বইল হৈ লওক এইখিনি, তাৰপিছতে কাঢ়ি ল'ম, তাৰপিছত ভাজিম। তাৰপিছত আৰু এটা ৰেচিপি বনিবলৈ গৈ আছে। এইয়া দেখিছেনে, চিনি পাইছে নাই বাৰু? বহুতে ঘিণো কৰে, নাখায়ো এইটো বস্তু। এইটো হৈছে কুচিয়াৰ মাংস। এইটো বনাব মানুহজনে, সেইটো ৰেচিপিও দেখুৱাই দিম লগতে। এয়া নহৰু পিঁয়াজ কাটি লৈছোঁ, ইফালে জালুক পিচি আছে খুন্দনাত,
পেষ্টাৰে কুচিয়া মাংসত জালুকটো দিব লাগে অলপ জোল টাইপ হ'লে ভাল লাগে জালুকৰ লগত গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক দুটা ৰেচিপিয়ে দেখুৱাই যাম এইখিনি বইল হৈ গ'ল এতিয়া মই টুকি ল'ম ইমানটোৱে বইল কৰিব লাগে বহুত বেছি বইল কৰিলেও টেষ্টটো নাথাকেগৈ আৰু এইটো বইল নকৰিলেও হয় কিন্তু বইল কৰি দিলে মানে সেই যিটো কেঁহা কেঁহা ভাৱ এটা আহে যে সেইটো নাথাকে আৰু সেইটো গুচি যায় কেৰাহীখন গৰম কৰি লৈ তাত অলপ মিঠাতেল দি ল'লোঁ তাৰপাছতে দি দিছোঁ তাত কাটি থোৱা পিঁয়াজ এটা মিডিয়াম চাইজৰ আৰু জলকীয়া এটাও দি দিছোঁ কেঁচা জলকীয়া আৰু দি দিছোঁ অকণমান হালধি এতিয়া মই ফাৰ্ষ্টতে ইয়াত সৰু সৰুকৈ কাটি লৈছিলোঁ বিলাহী মিডিয়াম চাইজৰ দুটামান লৈছিলোঁ এই বিলাহীখিনি ফাৰ্ষ্টতে মই ভাজি ল'ম আৰু বিলাহীখিনি গলিবৰ কাৰণে ইয়াত অলপ মই জোখমতে নিমখ দি দিম আৰু ফুলখিনি যেতিয়া বইল কৰিছিলোঁ তেতিয়া তাত বইল কৰোঁতেও মই অলপ নিমখ দিছিলোঁ সেইটো কাৰণে বহুত বেছি নিদিওঁ আৰু নিমখটো দি দিলে মানে বিলাহীখিনি সোনকালে গলি যাব এতিয়া ভাজি ল'ম ভালকৈ বিলাহীখিনি বিলাহীখিনি গলি গ'ল এতিয়া মই ইয়াত দি দিম বইল কৰি থোৱা সজিনা ফুলখিনি তাৰপিছত ধুনীয়াকৈ বিলাহীখিনিৰ লগত ভাজিম এনেকৈ ধুনীয়াকৈ বিলাহীখিনিৰ লগত মিক্স কৰি পিনি ভাজিম ফাৰ্ষ্টতে অকণমান পানী ওলাব বইল কৰি লোৱাৰ কাৰণে তাৰপিছত পানীখিনি শুকাই যোৱালৈকে ভাজি থাকিব লাগিব ভালকৈ মই ভাজিলোঁ পানী অলপ ওলাইছে এই পানীখিনি শুকোৱাৰ পাছতে মই ইয়াত ডিম এটা ভাঙি দিম এই পানীখিনি শুকাই ল'বলৈ দিছোঁ খাই বহুত বেছি টেষ্টি লাগে মোৰতো ফেভৰেট হয় আৰু হাজবেণ্ডেও ভাল পায় খাই ঘৰতো ভাল পায় বহুত বেছি ভাল লাগে আপোনালোকে কোনে কোনে খাইছে কমেণ্ট কৰি জনাব আৰু যিসকলে নাই খোৱা তেওঁলোকেও এনেকৈ সজিনা ফুল এবাৰ খাই চাব এইটো মেডিচিনৰো কাম কৰে বসন্ত চসন্ত নোলায় বুলি কয় এইটো খালে মানে পানীটো অকণমান শুকাইছে এতিয়া মই ইয়াত দি দিম অকণমান জিৰা গুড়ি আৰু অলপ গৰম মছলা নিদিলেও হৈ যায় কিন্তু এনে দি দিছোঁ আৰু তাৰপিছত আৰু বাকী একো নিদিওঁ আৰু অকণমান পানীখিনি শুকাই লওক তাৰপিছতে মই ইয়াত ভাঙি দিম ডিম এটা বা দুটা জোখত দিম আৰু এয়া মই ডিম এটা ভাঙি দিলোঁ এনেকৈ ওপৰতে এতিয়া ডিমটো এনেকৈ ভাঙি লৈ গোটেইখিনি ফুলতে মিক্স কৰি দিম তাৰপিছত অকণমান শুকান হ'লে মানে আমাৰ সজিনা ফুলৰ ভাজি ৰেডি হৈ যায় আৰু খাবলৈ বহুত বেছি টেষ্টি লাগে কিছুমানে বেলেগকৈও বনাই খাব পাৰে কিন্তু মই এনেকৈয়ে বনাওঁ আৰু এনেকৈয়ে ভাল লাগে ডিম নিদিলেও ভাল লাগে কিন্তু ডিম দি দিলে মানে আৰু বহুত বেছি ভাল লাগে গতিকে মোৰ সজিনা ফুলৰ ভাজি ৰেডি হৈ গৈছে এইফালে মানুহজনে কুচিয়া মাংস বনাব লৈছে আৰু মোৰ হৈ গ'ল তেল দি লৈছে এইফালে আলু কাটি লৈছে পিঁয়াজ মই কাটি দিছোঁ এয়া চব ৰেডি কৰি লৈছে নহৰুখিনি খুন্দাই নে পিছত খুন্দি মই এয়া সজিনা ফুলৰ ভাজি হৈ গ'ল এতিয়া কেৰাহীখনতে প্ৰথমতে দি দিছে মাংসখিনি কুচিয়া মাংসখিনিৰ লগতে জালুকৰ গুড়িখিনি মিহলাই লৈছিলে তাৰপিছত লগতে আকৌ দি দিছে আলুকিডোখৰ আৰু পিঁয়াজ কাটি থোৱা গোটেইখিনি একেলগে দি দিছে আৰু এনেকৈ খুব ভাজিব এতিয়া আৰু মাংসটো যিমানেই ভাজে যি মাংসই নহওক বেছি ভাজিলে মানেহে সোৱাদ হয় গতিকে এতিয়া একেলগে গোটেইখিনি ভাজি আছে এতিয়া ইয়াত দি দিব নিমখ আৰু হালধি নিমখ আৰু হালধি দিয়াৰ পাছত মাংসখিনি অলপ টাইম ভাজিব
এতিয়া ইয়াত দি দিছে নহৰু খুন্দা অলপ বেছি পেষ্ট কৰি দিয়া নাই অকণমান গোটা গোটাকৈ খুন্দি দিছে ভাজি আছে দেখিছে ধুনীয়া হৈছে ৰাইচ কালাৰটো ইয়াক আৰু অকণমান এতিয়া সিজিবলৈ দিয়া হ'ব ইয়াততো বিলাহী নিদিয়া বিলাহী নহ'ব ইয়াত আলুটো আলুটো সিজিছে নাই চাই দিলেই হ'ল বোলে আলুটো অকণমান সিজিব আছে তেতিয়াহ'লে অকণমান সিজাই দিলে হ'ল গোন্ধটো কিন্তু ধুনীয়া ওলাইছে ধুনীয়া ওলাব মজা ওলাইছে নহৰু দিয়াৰ পিছত আৰু 5 মিনিট ল' ফ্লেমত ৰাখি দিয়া হ'ব তাৰপিছতে দিব লাগিব গৰম পানীটো হৈ আছে ইয়াত অফ কৰি দিলোঁ এইটো ল' ফ্লেমত 5 মিনিট সিজিব দিছে ধুনীয়া সিজি গ'ল ধুনীয়াকৈ মজা ধুনীয়া সিজিলে এতিয়া আমি দিম গৰম পানীটো বেছি দিব নালাগে অলপ লুপথুপীয়া কৰিব লাগে তেতিয়াহে মানে টেষ্টটো আহে বহুত দিব নালাগে এইটোত হেৰি কৰি দিব পাৰিলে আৰু অলপ দি দিলে হ'ল বাছ গ্ৰেভিটো মানে এতিয়া মানে সিজিয়ে আছে একো হেৰিও হোৱা নাই কিন্তু গ্ৰেভিটো মানে অকণমান ডাঠ হ'বলৈ দিয়ে অ'কে এটামান ভাঙি দিব পাৰি এডোখৰ দুডোখৰ আলু তেতিয়া আৰু গ্ৰেভিটো ডাঠ হৈ যাব বেলেগটো মছলা একোৱে দিয়া নাই অকল নহৰু পিঁয়াজ আৰু জালুক এতিয়া হাই ফ্লেম কৰি দিব হাই ফ্লেম কৰি অলপ দেৰি উতলিবলৈ দিলে ৰেডি হৈ যাব ফাইনেল লুকটো মই দেখুৱাম আপোনালোকক এয়া আমাৰ কুচিয়া মাংসৰ জোল ৰেডি জালুকটো জোখতে দিছোঁ আৰু বহুত বেছি জ্বলা হ'লেও খাব নোৱাৰিব যে গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব গতিকে নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ আজিলৈ বাই